সোনাপুৰৰ চামতাত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী অচিনাক্ত বাহনে মহতিয়াই নিলে চাইকেল আৰোহীক। চাইকেল আৰোহীজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। 37 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে উক্ত দুৰ্ঘটনা। ঘটনাস্থলী সোনাপুৰ যান বাহন আৰক্ষী উপস্থিত হৈ আহত লোকজনক ততাতৈয়াকৈ সোনাপুৰ জিলা চিকিৎসালয়লৈ লৈ যায়। আঘাত গুৰুতৰ হোৱাৰ বাবে আহত লোকজনক সংকটজনক অৱস্থাত এতিয়া GMCHলৈ প্ৰেৰণ কৰা হৈছে। বৰ্তমানলৈকে আহত লোকজনৰ পৰিচয় জানিব পৰা হোৱা নাই। সোনাপুৰৰ পৰা পংকজ ডেকা, ৰিপৰ্ট নিউজ নেক্সট।